এসময়ৰ কথা এখন গাঁৱত এজন পণ্ডিত আছিল গোটেই গাঁওখনত তেওঁ এজন পণ্ডিত থকাৰ বাবে গাঁৱৰ সকলোৱে কিবা নহয় কিবা তেওঁক দান দক্ষিণা দি আছিল দান দক্ষিণা সৰহকৈ পাই থকাৰ বাবে পণ্ডিতৰ লোভ বাঢ়ি গৈ সেইবাবে তেওঁ আন পণ্ডিতক সেইখন গাঁৱলৈ আহিব দিয়া নাছিল ভুলীয়াচুকে যদি আহিও পায় তেনেহ'লে পণ্ডিতক কিবা প্ৰকাৰে নহয় কিবা প্ৰকাৰে তেওঁ খেদি পঠিয়াইছিলে সেইবাবে তেওঁ বহুত ধন জমা হৈ গৈছিল তো সেই পণ্ডিতক এজন চোৰে বহুদিনৰ পৰাই লক্ষ্য কৰি আছিলে তেওঁ চুৰ কৰিবলৈ সুবিধা পোৱা নাছিল কাৰণে সি পণ্ডিতক লক্ষ্য কৰি আছিলে চোৰে বুদ্ধি এটা পাঙিলে চোৰে বিদ্যাৰ্থীৰ ভেদ ধৰি পণ্ডিতৰ ওচৰলৈ আহি তেওঁৰ শিষ্য হ'বলৈ আগ্ৰহ কৰিলে প্ৰথমে পণ্ডিতে মানা কৰিছিল যদিও কিছু সময়ৰ পাছত শিষ্য হ'বলৈ মান্তি হ'ল ভণ্ডৰূপী চোৰক পণ্ডিতে লগতেই ৰাখিলে চোৰেও শিষ্য হৈ নিষ্ঠাৰে পণ্ডিতৰ সেৱা শুশ্ৰূষা কৰিলে এদিন পণ্ডিতক বেলেগ গাঁও এখনলৈ নিমন্ত্ৰণ জনালে পণ্ডিতে চোৰকো লগত নিলে লগত পণ্ডিতৰ ধনৰ টোপোলাওটো লগত লৈ গ'ল ৰাস্তাত গৈ থাকোঁতে এখন নদী পালে পণ্ডিতে নদীত গা ধুই নিমন্ত্ৰণলৈ যাওঁ বুলি ভাবিলে সেইমতে পণ্ডিতে চোৰক ক'লে মই নদীলৈ গৈ গাটো তিয়াই লওঁ তুমি গছৰ তলত মোৰ ঢাকি থোৱা ধনৰ টোপোলাটো চাবা বুলি কৈ পণ্ডিতে গা ধুবলৈ নামিল চোৰে ইমান দিনে সেই সুযোগেই বিচাৰি আছিল পণ্ডিতে নদীত গা ধুবলৈ নৌতে চোৰে পণ্ডিতৰ ধনৰ টোপোলাটো লৈ সেই ঠাইৰ পৰা পলাল পণ্ডিতে নদীৰ পৰা গা ধুই উঠি আহি দেখে যে তেওঁৰ শিষ্যৰ লগত গছৰ তলত থোৱা ধনৰ টোপোলাটো নাই পণ্ডিতৰ বুজিবলৈ বাকী নাথাকিল যে তেওঁ শিষ্য প্ৰকৃততে এজন চোৰহে আছিল এই কাহিনীটোৰ পৰা আমি এইটোৱে শিক্ষা পালোঁ যে মানুহে প্ৰয়োজনতকৈ অধিক লোভ কৰিব নাপায় আৰু কাৰোবাৰ চালাহী কথাত কেতিয়াও ভুল যাব নাপায়।